নমস্কাৰ, আপোনালোক সকলোকে মোৰ চেনেল নেভাৰ গিভ আপ এডুলৈ স্বাগতম জনাইছোঁ। অসম লোকসেৱা আয়োগ অৰ্থাৎ আসাম পাব্লিক সার্ভিস কমিশনের ফলৰ পৰা এটা নতুন যি আমাৰ সিসি কম্পিটিটিভ এক্সাম কন্ডাক্ট কৰা হ'ব প্ৰিলিমছ, সেই বিষয়ে তথ্য দিয়া হৈছে। এই তথ্যটো জনাবৰ বাবে ভিডিঅ'টো বনোৱা হৈছে। অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব। আৰু যিসকল কেণ্ডিডেটে বৰ্তমান নতুনকৈ মোৰ এই ভিডিঅ'টো চাই আছে তেওঁলোকক জনাব বিচাৰিছোঁ, মই 2016 চনৰ অসম লোকসেৱা আয়োগৰ অসামৰিক পৰীক্ষাত 962 নম্বৰ লাভ কৰি ইণ্টাৰভিউ পৰ্যায়লৈকে গৈছোঁ। সেয়েহে মই মোৰ চেনেলটোৰ জৰিয়তে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ বাবে ভিডিঅ' দি থাকোঁ। সেয়েহে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, যদি এতিয়াও কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, আৰু বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। মোৰ চেনেলটোৰ নাম হৈছে নেভাৰ গিভ আপ এডু। আহকচোন চাওঁ, ইয়াতে দিয়া হৈছে, ইট ইজ ফৰ ইনফৰমেশ্যন টু অল এক্সপিৰিয়েঞ্চ অফ দ্য কম্বাইণ্ড কম্পিটিটিভ এক্সামিনেশ্যন ডেট দ্য আসাম পাব্লিক সার্ভিস কমিশন উইল হোল্ডিং দ্য নেক্সট সিসি এজ পাৰ দ্য আসাম পাব্লিক সার্ভিসেস কম্বাইণ্ড কম্পিটিটিভ এমেণ্ডমেণ্ট ৰুলছ 2019। অৰ্থাৎ অসম লোকসেৱা আয়োগৰ যি 2019 চনত এমেণ্ডমেণ্ট ৰুলছ কৰা হৈছে, সেই অধীনত নতুনকৈ লোকসেৱা আয়োগৰ পৰীক্ষা পতা হ'ব। ইতিমধ্যে আমি জানো চিলেবাছটো UPSCৰ দৰে কৰা হৈছে আৰু কি কি পঢ়িব লাগিব সেই বিষয়ে ইতিমধ্যে মই ভিডিঅ' চেনেলত দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। আৰু দিয়া হৈছে ৱাইড নম্বৰ নটিফিকেশ্যনত ইয়াত দিয়া হৈছে 5 আগষ্ট 2019 এভেইলেবল অন কমিশ্যনছ ৱেবছাইট, অৰ্থাৎ 5 আগষ্ট 2019ৰ পৰা এই ছাৰ্ভিচ ৰুলছখিনি এভেইলেবল আছে। ইন দিছ ৰিগাৰ্ড দ্য কমিশ্যন উড লাইক টু পাব্লিছ ফিউ মডেল কুৱেশ্যন পেপাৰ্ছ ৰিলেটিং টু দ্য CCE প্ৰিলিমিনেৰী এক্সামিনেশ্যন, নেমলি জেনেৰেল ষ্টাডিজ পেপাৰ 1 এণ্ড পেপাৰ 2 এজ গাইডেঞ্চ টু CCE এস্পিৰেণ্ট। যিহেতু বৰ্তমান পৰীক্ষাৰ গোটেই যিটো প্ৰিলিমছৰ পৰ্যায় হওক বা মেইনছৰ পৰ্যায় হওক, সেইটো সলনি কৰা হৈছে, সেইকাৰণে কুৱেশ্যন পেপাৰসমূহ কেনেধৰণৰ হ'ব সেই মডেল কুৱেশ্যন পেপাৰবোৰ কমিশ্যনৰ ৱেবছাইটত দিব, www.apsc.nic.in আপোনালোকে লাভ কৰিব পাৰিব। আৰু এজ দ্য CCE উইল বি হেল্ড ইন দ্য পেটাৰ্ণ অফ UPSC, ইন অৰ্ডাৰ টু গেট দ্য এক্সপিৰিয়েঞ্চ একুইণ্টেড উইথ দ্য চেম, দ্য কমিশ্যন হেজ ডিচাইডেড টু আপলোড ফিউ প্ৰিভিয়াছ কুৱেশ্যন পেপাৰ্ছ অফ UPSC পাৰ্টিনিং টু চিভিল ছাৰ্ভিচেছ প্ৰিলিমিনেৰী এক্সামিনেশ্যন। আৰু একাধিক UPSCৰ কিছুমান কুৱেশ্যন পেপাৰো আপলোড কৰি দিব পৰীক্ষাতেই সুবিধাৰ্থে। হাৱেভাৰ, ইট ইজ টু বি নোট ডেট 30-35% কোৱেশ্যনছ ইন পেপাৰ জেনেৰেল ষ্টাডিজ 1 ফৰ CCE প্ৰিলিমিনাৰী উইল কম্পালচৰি বি ৰিলেটেড টু আসাম। আৰু অসমৰ যিখিনি তথ্য আছে জেনেৰেল ষ্টাডিজৰ ক্ষেত্ৰত 30-35% ভিতৰত অসমক ৰিলেটেড দিয়া হ'ব। আৰু এই অসম ৰিলেটেড ভিডিঅ'সমূহ যেনে অসম জিঅ'গ্ৰাফি, অসম হিষ্ট্ৰী, এইখিনি মই মোৰ চেনেলটোৰ জৰিয়তে ইতিমধ্যে ভিডিঅ' আপলোড কৰিছোঁ আৰু এই ভিডিঅ' দিয়া হৈ আছে। সেই ভিডিঅ'সমূহ আপোনালোকে অনুগ্ৰহ কৰি প্লে'লিষ্টসমূহ ভালদৰে চালে আহি থকা প্ৰিলিমিনেৰী এক্সামিনেশ্যনত আপোনালোকে নিজেও ভাল নম্বৰ পাব পাৰিব। আৰু মই নিজেও APSC 2018 প্ৰিলিমিনেৰী পৰ্যায়ত 289 স্ক'ৰ কৰিছিলোঁ প্ৰিলিমছত। সেয়েহে মই সেই ভিডিঅ'সমূহ নিজৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা বনাই থকা, আপোনালোকে চালে আপোনালোকৰ সহায় হ'ব। ইট ইজ ফৰ ইনফৰমেশ্যন টু অফ অল ডেট দ্য কমিশ্যন ইজ ষ্ট্ৰাইভিং ইটছ বেষ্ট ইন দ্য মিডষ্ট অফ COVID-19 পেণ্ডেমিক ফৰ কমপ্লিশ্যন অফ 2018। 2019ৰ যিহেতু মেইনছ ৰিজাল্ট এতিয়াও দিয়া হোৱা নাই, সেইবাবে তেওঁলোকে জনাইছে যে এই বিষয়ে তেওঁলোকে খুব ভালদৰে কাম কৰি আছে। দ্য ৰিজাল্ট অফ দ্য মেইন এক্সামিনেশ্যন উইল বি ডিক্লেয়াৰ্ড এজ চুন এজ দ্য ছাবজেক্ট টু দ্য লিভ অফ দ্য অনাৰেবল হাইকোৰ্ট। আৰু অনাৰেবল হাইকোৰ্টৰ ফালৰ পৰা যেতিয়া লিভ পাব, যেতিয়া কোৰ্টে ক'ব ৰিজাল্ট দিবৰ বাবে, তেওঁলোকে ৰিজাল্টটো দি দিব। আৰু এই দুটা তথ্যই জনাবৰ বাবে ভিডিঅ'টো বনোৱা হৈছিলে। যদিহে আপোনালোকে ভিডিঅ'টো ভাল পাইছে, অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰিব, সকলোৰে লগত শ্বেয়াৰ কৰিব যাতে বাকী কেণ্ডিডেটসকলেও গম পায়। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চেনেলটোৰ নাম হৈছে নেভাৰ গিভ আপ এডু। আৰু বেল আইকনটো লগতে প্ৰেছ কৰি দিব। ধন্যবাদ।